নমস্কার প্রিয় দর্শক, পুনৰ এটি জ্ঞানবর্ধক ভিডিওলৈ আপোনাক আন্তরিক স্বাগতম জানাইছো। যিসকল মহিলায় নিয়মিত স্নান করে তথা যি পুরুষ বা মহিলায় নির্বস্ত্র হৈ স্নান করে তেওঁলোকে আজিৰ কাহিনীটো শুনাটো অতি জরুরি। স্নান করতে কি করিব লাগে, নির্বস্ত্র হৈ স্নান করিলে কি পাপ লাগে, নির্বস্ত্র হৈ স্নান করার ফলত মনুষ্যর জীবনত কেনে প্রভাব পড়ে, এই সকলো কথা আজিৰ এই পবিত্র কাহিনীটোৰ মাধ্যমেৰে আপুনি জানিব পাৰিব। লগতে আজিৰ ভিডিওটোৰ পৰা আপুনি নতুন কিবা এটা শিকিবলৈ পাব, সেইবাবে আজিৰ ভিডিওটো শেষ পর্যন্ত চাব বুলি আমি আশা ৰাখিলোঁ। এসময়ৰ কথা, এদিন ভগবান শ্রীবিষ্ণুয়ে মা লক্ষ্মীৰ সৈতে হরিদ্বাৰত ভ্রমণ কৰি আছিল। তেতিয়া মা লক্ষ্মীয়ে দেখিলে যে বহু মনুষ্যই গঙ্গাত স্নান কৰি হৰ হৰ গঙ্গা বুলি জপ কৰিছিল। প্ৰিয় দৰ্শক, আপুনিও যদি এই পবিত্ৰ কাহিনীটো শুনিবলৈ আৰম্ভ কৰিছে তেন্তে সম্পূৰ্ণকৈ শুনিব, কিয়নো আধৰুৱা জ্ঞান ঘাতকৰ সমান। যিসকলে ভগবান বিষ্ণু আৰু মাতা লক্ষ্মীৰ আশীষ লাভ কৰিব বিচাৰে তেওঁলোকে কমেণ্টত জয় লক্ষ্মী নাৰায়ণ বুলি লিখি ভিডিঅটো এটা লাইক কৰি দিব। যেতিয়া মা লক্ষ্মীয়ে বহু মনুষ্যই গংগাত স্নান কৰি হৰ হৰ গংগা বুলি জপ কৰা দেখা পালে, তেতিয়া সেই লোকসকলক মা লক্ষ্মীয়ে ভালদৰে চাই দেখিলে যে তেওঁলোক খুবেই উদাস আৰু দুখী হৈ আছিল। তেতিয়া আশ্চৰ্য প্ৰকাশ কৰি মা লক্ষ্মীয়ে ভগবান বিষ্ণুক সুধিলে, হে প্ৰভু, গংগাত ইমানকৈ স্নান কৰাৰ পিছতো এই লোকসকলৰ পাপ আৰু দুখৰ অন্ত পৰা নাই কিয়? কলিযুগৰ গ্ৰাসত পৰি গংগাও অশুদ্ধ হৈ পৰিল নেকি? তেতিয়া ভগবান বিষ্ণুৱে মিচিকীয়া হাঁহি এটা মাৰি ক'লে, হে দেৱী, গংগা আজিও শুদ্ধ তথা পবিত্ৰ হৈ আছে, কিন্তু এই লোকসকলে পাপনাশিনী গংগাত স্নানেই কৰা নাই, গতিকে তেওঁলোকৰ পাপ কেনেকৈ খণ্ডন হ'ব? তেতিয়া আচৰিত হৈ দেৱী লক্ষ্মীয়ে ক'লে, হে প্ৰভু, এয়া আপুনি কেনে কথা কৈছে? তেওঁলোক সকলোৱেচোন গংগাত স্নান কৰিছে আৰু এতিয়াও তেওঁলোকৰ গা তিতি আছে। তেতিয়া ভগৱান বিষ্ণুৱে ক'লে, দেৱী লক্ষ্মী, এই লোকসকলে কেৱল গংগাৰ পানীত ডুবহে মাৰিছে, এয়াই যথেষ্ট নহয়। মই তোমাক ইয়াৰ আঁৰৰ ৰহস্য কাইলৈ ভালদৰে বুজাই দিম। এইদৰে কৈ তেওঁলোক দুয়ো অন্তৰ্ধান হৈ গ'ল। পিছদিনা প্ৰবল বৃষ্টিপাত হ'ল, সকলো খাল বিল জলাশয় পানীৰে পৰিপূৰ্ণ হৈ পৰিল। এটা ৰাস্তাৰ কাষতে এটা গভীৰ গাঁত আছিল আৰু সেই গাঁতটো পানীৰে ভৰি আছিল, লগতে চাৰিওফালে কাঁইট আৰু জেং জাবৰ পৰি আছিল। তেতিয়া ভগৱান বিষ্ণুৱে নিজৰ ৰূপ সলনি কৰি এজন বৃদ্ধ ব্ৰাহ্মণৰ ৰূপ ধাৰণ কৰি ল'লে আৰু একেবাৰে অসহায় মানুহৰ দৰে গৈ সেই গভীৰ গাঁতটোত ভগৱান বিষ্ণু এইদৰে পৰিলগৈ যেন ৰাস্তাৰে গৈ থাকোঁতে তেওঁ ভুলবশতঃহে সেই গাঁতটোত পৰিল আৰু বহু চেষ্টা কৰিও গাঁতটোৰ পৰা তেওঁ বাহিৰলৈ ওলাব পৰা নাই। দেখাত তেওঁক তেনেকুৱাই লাগিছিল। বৃদ্ধ ব্ৰাহ্মণৰ বেশত থকা ভগৱান বিষ্ণুৱে মাতা লক্ষ্মীকো ৰূপ সলনি কৰিবলৈ ক'লে আৰু গাঁতটোৰ কাষতে বহি লৈ মানুহক শুনাই শুনাই চিঞৰি চিঞৰি কান্দি থাকিবলৈ ক'লে। ভগৱান বিষ্ণুৱে দেৱী লক্ষ্মীক ক'লে যে, দেৱী, তুমি সকলোৱে শুনাকৈ কান্দি কান্দি ক'বা যে মোৰ স্বামী এইফালেৰে আহি থাকোঁতে এই গাঁতটোত পৰিল, এতিয়া কোনো পুণ্য আত্মাইহে মোৰ স্বামীক উদ্ধাৰ কৰিব পাৰিব। লগতে ভগৱানে ক'লে, যেতিয়া মোক কোনোবাই গাঁতৰ পৰা উদ্ধাৰ কৰিবলৈ বিচাৰিব তেতিয়া তুমি ক'বা যে মোৰ স্বামী এজন নিষ্পাপ ব্ৰাহ্মণ, মোৰ স্বামীক সেইজনেহে চুব পাৰিব যিজন নিজেও নিষ্পাপ তথা পুণ্য আত্মা হ'ব। নিষ্পাপ হ'লেহে মোৰ স্বামীৰ গাত হাত লগাব, অন্যথা পাপী আত্মাই যদি মোৰ স্বামীৰ গাত হাত লগায় তেন্তে স্পৰ্শ কৰা মাত্ৰকেই সেইজন ভস্ম হৈ যাব। ভগৱান বিষ্ণুৰ কথামতেই নিজৰ ৰূপ সলনি কৰি দেৱী লক্ষ্মীয়েও সেই গাঁতটোৰ কাষতে বহি ল'লে আৰু ৰাস্তাৰে গৈ থকা সকলোকে শুনাই শুনাই ভগৱান বিষ্ণুৱে শিকাই দিয়া মতেই বাৰে বাৰে বিনতি কৰিবলৈ ধৰিলে। সেই সময়ত গংগাত স্নান কৰি মানুহবোৰ সেইফালেৰেই উভতি গৈ আছিল। বহু পুৰুষে ব্ৰাহ্মণৰ পত্নীৰ বেশত থকা দেৱী লক্ষ্মীৰ অপৰূপ সৌন্দৰ্য দেখি মুগ্ধ হ'ল আৰু তেওঁলোকৰ মনত কাম বাসনাৰ পাপ জাগ্ৰত হ'ল, কিন্তু ধৰ্মলৈ ভয় কৰি বা আইনলৈ ভয় কৰি তেওঁলোক আঁতৰি চলিল। কোনোজনে আকৌ দেৱী লক্ষ্মীক ক'লে, এই বৃদ্ধক মৰিবলৈ দিয়া, তুমিতো বহুত ধুনীয়া, গতিকে মিছাতেই এই বৃদ্ধৰ বাবে নাকান্দিবা। ইয়াৰ মাজতে বহুজন অতি দয়ালু চৰিত্ৰবান পুৰুষো আছিল, তেওঁলোকে গাঁতৰ পৰা বৃদ্ধৰ বেশত থকা ভগৱান বিষ্ণুক উদ্ধাৰৰ বাবে আগবাঢ়িব খুজিছিল, কিন্তু দেৱী লক্ষ্মীৰ কথা শুনি তেওঁলোক থমকি ৰ'ল। তেওঁলোকে ভাবিলে, আমি গংগাত যদিও স্নান কৰি আহিছোঁ তথাপিও আমিতো পাপী, যদি এই বৃদ্ধক সহায় কৰিবলৈ যাওঁ আমাৰ পাপে আমাকো হয়তো ভস্ম কৰি পেলাব, কাৰণ এই স্ত্ৰীয়েতো কৈছে যে কেৱল পুণ্য আত্মাইহে এই বৃদ্ধক উদ্ধাৰ কৰিব পাৰিব, যদি পাপী আত্মাই এওঁক স্পৰ্শ কৰে তেন্তে ভস্ম হৈ যাব, গতিকে আমি কি পুণ্য কৰিছোঁ বা কি পাপ কৰি থৈছোঁ তাৰতো কোনো হিচাপ নাই। এইদৰে ভাবি তেওঁলোকেও বৃদ্ধক গাঁতৰ পৰা উদ্ধাৰ কৰিবলৈ নগ'ল।
বহুজন আহিল, বহুজনে লক্ষ্মীক সুধি গুচি গল। বৃদ্ধৰ বেশত থকা প্ৰভু নাৰায়ণক উদ্ধাৰৰ কাৰো সাহস নহল। এইদৰে দীৰ্ঘ সময় পাৰ হল, সন্ধিয়াৰ সময় হল। তেতিয়া ভগৱান বিষ্ণুৱে দেৱী লক্ষ্মীক কলে, দেখিলা দেৱী, সঁচা হৃদয়েৰে গংগাত স্নান কৰিবলৈ কোনো নাহিল। তাৰ কিছু সময়ৰ পিছতেই এজন যুৱ ব্ৰাহ্মণ সেইফালেৰেই আগবাঢ়ি আহিছিল। গংগাত স্নান কৰি তেওঁ মন্দিৰ অভিমুখে গৈ আছিল। যেতিয়া সেই যুৱ ব্ৰাহ্মণজনে গাতত এজন বৃদ্ধ ব্যক্তিয়ে ছটফটাই থকা দেখা পালে আৰু গাতৰ কাষত সেই স্ত্ৰীয়ে যেতিয়া বিনতি কৰি থকা দেখা পালে, তেতিয়া সেই যুৱ ব্ৰাহ্মণজনৰ হৃদয় কৰুণাৰে ভৰি পৰিল। বৃদ্ধৰ বেশত থকা প্ৰভু নাৰায়ণক গাতৰ পৰা উদ্ধাৰৰ বাবে ব্ৰাহ্মণজন প্ৰস্তুত হল। কিন্তু লক্ষ্মীয়ে তেওঁক বাধা দি কলে যে, হে ব্ৰাহ্মণ, যদি আপুনি এজন নিষ্ঠাবান পুণ্যবান নহয়, তেন্তে মোৰ স্বামীক স্পৰ্শ কৰা মাত্ৰকেই আপুনি ভস্ম হৈ যাব। তেতিয়া সেই যুৱ ব্ৰাহ্মণজনে মাতা লক্ষ্মীক কলে, হে মাতৃ, মোৰ নিষ্ঠা সততাত আপুনি সন্দেহ কিয় কৰিছে? মইতো এইমাত্ৰ গংগাত স্নান কৰি আহিছো। পৰম তেজস্বী পাপনাশিনী গংগামাৰ বুকুত স্নান কৰাৰ পিছতো কিবা পাপ থাকিব পাৰে জানো? মাতৃ, মই এতিয়াই আপোনাৰ স্বামীক গাতৰ পৰা উদ্ধাৰ কৰি তেওঁক এই যন্ত্ৰণাৰ পৰা মুক্ত কৰিব বিচাৰোঁ। কৃপা কৰি আপুনি মোৰ ওপৰত বিশ্বাস ৰাখক। এইদৰে কৈ গাতটোত জঁপিয়াই সেই যুৱ ব্ৰাহ্মণজনে বৃদ্ধৰ বেশত গাতটোত পৰি থকা ভগৱান বিষ্ণুক উদ্ধাৰ কৰি আনিলে। তাৰপিছত ভগৱান বিষ্ণু আৰু মাতা লক্ষ্মীয়ে সেই যুৱ ব্ৰাহ্মণজনক পুণ্য ফলপ্ৰাপ্তিৰ অধিকাৰী হিচাপে বিবেচিত কৰি নিজৰ আচল ৰূপত প্ৰকট হৈ সেই ব্ৰাহ্মণক দৰ্শন দি কৃতাৰ্থ কৰিলে। আৰু ভগৱান বিষ্ণুৱে মাতা লক্ষ্মীক কলে, হে দেৱী, ইমানবোৰ মানুহৰ ভিতৰত কেৱল এই এজন ব্ৰাহ্মণেহে প্ৰকৃতাৰ্থত গংগাত স্নান কৰিলে। দেৱী লক্ষ্মী, এই দৃষ্টান্তটোৰ পৰা এইটোৱেই বুজিব পাৰি যে যি মনুষ্যই বিনা শ্ৰদ্ধা বিনা বিশ্বাসেৰে কেৱল অহংকাৰত ডুবি গংগাত স্নান কৰে, তেওঁলোকে বাস্তৱত কোনো ফল লাভ কৰিব নোৱাৰে। কিন্তু ইয়াৰ অৰ্থ এইটোও নহয় যে গংগাত স্নান কৰি একো লাভ নহয়। গংগাত স্নান কৰাৰ বহুত পুণ্য আছে। তাৰপিছত ভগৱান বিষ্ণুৱে মাতা লক্ষ্মীক কলে, দেৱী লক্ষ্মী, এতিয়া মই তোমাক এঘাৰটা গুৰুত্বপূৰ্ণ কথা ক'ব খুজিছোঁ। যি মনুষ্যই মই কোৱা এই এঘাৰটা কথা স্নান কৰাৰ সময়ত ধ্যান ৰাখে, সেই মনুষ্যই কেতিয়াও দুখত থাকিবলগীয়া নহয়। তেনে মনুষ্যৰ ঘৰত দেৱী লক্ষ্মীয়ে বাস কৰে। তেনে মনুষ্যৰ ঘৰলৈ অপাৰ ধনৰ আগমন ঘটে। তেওঁলোকৰ ঘৰত কেতিয়াও কাজিয়া মনোমালিন্য আদি নহয়। তেনে মানুহৰ পৰিয়ালে হাঁহি আনন্দ মৰম স্নেহৰ বান্ধোনেৰে বান্ধ খাই থাকি সুখপূৰ্বক জীৱন অতিবাহিত কৰিব পাৰে। তেতিয়া লক্ষ্মীয়ে কলে, হে স্বামী, আপুনি শীঘ্ৰেই সেই এঘাৰটা কথা প্ৰকাশ কৰক, আৰু এই এঘাৰটা কথাই মনুষ্যৰ জীৱনত কেনেধৰণৰ প্ৰভাৱ পেলায় এই সকলো কথা মই ভালদৰে জানিব বিচাৰোঁ। তাৰপিছত ভগৱান বিষ্ণুৱে সেই কথাকেইটা এইদৰে ক'বলৈ আৰম্ভ কৰিলে, দেৱী, এই এঘাৰটা কথা কোৱাৰ পিছত মই তোমাক আজি এটা তাৎপৰ্যপূৰ্ণ কথা প্ৰকাশ কৰিম। যি মহিলাই কাপোৰ খুলি স্নান কৰে, তেওঁলোকৰ বাবে এই কথাটো অতি মহত্বপূৰ্ণ। গতিকে মোৰ কথাখিনি মানৱ জাতিৰ কল্যাণৰ বাবে তুমি ধ্যান দি শুনি লোৱা। ভগৱান বিষ্ণুৱে কলে, প্ৰতিদিনে স্নান কৰিলে শৰীৰ নিৰোগী হৈ থাকে আৰু মন প্ৰসন্ন হৈ থাকে। স্নান কৰিলে শৰীৰৰ ক্লান্তি অৱসাদ দূৰ হয় আৰু শাৰীৰিক আকৰ্ষণ বৃদ্ধি হয়। নিয়মীয়াকৈ স্নান কৰাৰ উপৰিও যদি কিছুমান বিশেষ কথাত ধ্যান দিয়া যায়, তেন্তে আধ্যাত্মিক দিশৰ পৰাও যথেষ্ট লাভান্বিত হ'ব পাৰি। গা ধোৱাৰ সময়ত এই কথাখিনি ধ্যান ৰখাটো অতি জৰুৰী। প্ৰথম কথাটো হৈছে, স্নান কৰাৰ পিছত মানুহ শুদ্ধ হয় আৰু পূজা অৰ্চনা কৰাৰ যোগ্য হৈ উঠে। সেইবাবে ৰাতিপুৱা সোনকালে স্নান কৰিব লাগে। দ্বিতীয়তে শাস্ত্ৰত কৈছে যে স্নান কৰিলে মনুষ্যই সাত প্ৰকাৰৰ গুণ লাভ কৰে, ৰূপ, তেজ, শক্তি, পবিত্ৰতা, আয়ুস, আৰোগ্য, নিৰ্লোভ। ধন সম্পত্তি, নিৰোগী আৰু সুখী জীৱন বিচৰাসকলে প্ৰতিদিনে পুৱা স্নান কৰাটো আৱশ্যক। তৃতীয়তে শাস্ত্ৰই কৈছে যে পুৱা সোনকালে স্নান কৰিলে মনুষ্যৰ পাপ নাশ হয় আৰু পুণ্য অৰ্জন কৰিব পাৰে। ৰাতিপুৱা স্নান কৰাসকলৰ আশে পাশে নেতিবাচক শক্তি থাকিব নোৱাৰে, সেইবাবেই পুৱা সোনকালে শুই উঠি স্নান কৰাটো অতি উত্তম। চতুৰ্থ কথাটো হৈছে, বেমাৰ হোৱাৰ সময়খিনিত স্নান কৰোঁতে কেতিয়াও মূৰত পানী ঢালিব নালাগে, মূৰৰ তলৰ অংশৰ পৰাহে পানী ঢালিব লাগে। নাইবা বেমাৰ আজাৰৰ সময়ত তিতা কাপোৰে শৰীৰটো মচিলেও সেয়া এক প্ৰকাৰ স্নান কৰা বুলিয়েই কোৱা হয়। পঞ্চম কথাটো হৈছে, পুৱা মুখৰ পৰা ওলোৱা লেলাৱতি শেষ নৌহওঁতেই স্নান কৰাটো উত্তম বুলি কোৱা হৈছে। ষষ্ঠতে শাস্ত্ৰই কৈছে, শৰীৰত তেল লগাই বা অন্য কিবা পদাৰ্থ লগাই নদীত স্নান কৰাটো উচিত নহয়। সপ্তম কথাটো হৈছে, যিটো ঘাটত কাপোৰ ধোৱা হয় সেই ঘাটৰ জল অপবিত্ৰ বুলি বিশ্বাস কৰা হয়, সেইবাবে সেই ঘাটৰ পৰা কিছু নিলগত গৈহে স্নান কৰিব লাগে।
অষ্টম কথাটো হৈছে নদীত এঘাৰবাৰ বা একৈশবাৰ ডুব মাৰি স্নান কৰাটোহে উত্তম বুলি শাস্ত্ৰই কৈছে। নৱম কথাটো হৈছে পবিত্ৰ নদীত কাপোৰ ধোৱাটো পাপৰ সমান, কাৰণ পবিত্ৰ নদীত কোনো ধৰণৰ অপবিত্ৰতা বিয়পাব নালাগে। দশম কথাটো হৈছে নলাৰ তুলনাত ঝৰ্ণাৰ পানী উত্তম, ঝৰ্ণাৰ পানীতকৈও বোৱতী নদীৰ পানী বেছি উত্তম, আৰু বোৱতী নদীতকৈও কোনো তীৰ্থৰ জল আৰু বেছি উত্তম, আৰু তীৰ্থৰ জলতকৈও গংগাৰ জল সৰ্বশ্ৰেষ্ঠ বুলি মনা হয়। একাদশ কথাটো হৈছে গংগা মাতাই কৈছে যে স্নান কৰাৰ সময়ত যি মনুষ্যই মোক স্মৰণ কৰিব মই সেই স্থানৰ জলত প্ৰৱেশ কৰিম। প্ৰিয় দৰ্শক, তাৰ পিছত ভগৱান শ্ৰীহৰিয়ে মাতা লক্ষ্মীক আৰু ক'লে, দেৱী লক্ষ্মী, মই তোমাক এতিয়া মহিলা সন্দৰ্ভত কিছু কথা ক'বলৈ আগবাঢ়িছোঁ। যি মহিলাই নিৰ্বস্ত্ৰ হৈ স্নান কৰে সেইসকলৰ বাবে এই কথাটো অতি গুৰুত্বপূৰ্ণ। আমাৰ ধৰ্মশাস্ত্ৰত কিছুমান নিয়মৰ কথা উল্লেখ কৰা হৈছে। সেই নিয়মসমূহৰ ভিতৰত স্নান সন্দৰ্ভত কিছুমান বিশেষ নিয়মৰ কথা প্ৰকাশ কৰা হৈছে। সাধাৰণ মনুষ্যই শাস্ত্ৰৰ প্ৰতিটো নিয়ম মানি চলাটো খুবেই জৰুৰী। শাস্ত্ৰৰ নিয়ম যি মানি চলে তেওঁৰ ঘৰত সুখ সমৃদ্ধিৰ বৃদ্ধি ঘটে, লগতে সেই মনুষ্যৰ ওপৰত সকলো দেৱী দেৱতাৰ কৃপাদৃষ্টি থাকে। শাস্ত্ৰৰ বহু নিয়ম বহু মনুষ্যই যুগ যুগ ধৰি পালন কৰি আহিছে যদিও কি নিয়ম পালন কৰিলে কি হয় বা তাৰ অন্তৰালত কি ৰহস্য আছে সেই কথা বহুতেই নাজানে। কেৱল নিয়ম পালন কৰিব লাগে বাবেইহে কৰে। এই নিয়মৰ মাজৰে এটা নিয়ম হৈছে নিৰ্বস্ত্ৰ হৈ স্নান কৰা। শাস্ত্ৰমতে কেতিয়াও বিনা কাপোৰে বা নিৰ্বস্ত্ৰ অৱস্থাৰে স্নান কৰিব নালাগে। পৌৰাণিক কাহিনীৰ কথা যদি আমি মনত পেলাওঁ, তেন্তে নিৰ্বস্ত্ৰ স্নান সন্দৰ্ভত এটা কাহিনী ভগৱান শ্ৰীকৃষ্ণৰ সৈতে জড়িত আছে। পৌৰাণিক কাহিনী অনুসৰি এবাৰ যেতিয়া গোপীসকলে সৰোবৰত স্নান কৰি আছিল আৰু তেওঁলোকে নিৰ্বস্ত্ৰ হৈ স্নান কৰিছিল, সেই সময়ত ভগৱান শ্ৰীকৃষ্ণই গোপীসকলৰ সকলো বস্ত্ৰ লুকুৱাই ৰাখিছিল আৰু গোপীসকলে নিজৰ বস্ত্ৰ ঘূৰাই দিবলৈ ভগৱানক প্ৰাৰ্থনা কৰিছিল। তেতিয়া শ্ৰীকৃষ্ণই গোপীসকলক বুজাইছিল যে কেতিয়াও নিৰ্বস্ত্ৰ হৈ স্নান কৰিব নালাগে, এনে কৰিলে জল দেৱতা বৰুণক অপমান কৰা বুজায়। শ্ৰীমদ ভাগৱত পুৰাণৰ দশম অধ্যায়ৰ দশম স্কন্ধতো আন এক কাহিনী পোৱা যায়। কুবেৰৰ দুয়োজন পুত্ৰ নলকুবেৰ আৰু মণিগ্ৰীভ ভগৱান ৰুদ্ৰৰ সেৱক আছিল। ধনবান হোৱাৰ উপৰিও ভগৱান শিৱৰ কৃপালাভৰ কাৰণে দুয়োজন বহুত বেছি অহংকাৰী হৈ পৰিছিল। নিজৰ ধন বৈভৱৰ অহংকাৰত এদিন নলকুবেৰ আৰু মণিগ্ৰীভে মন্দাকিনী নদীৰ কাষত বহি অপ্সৰাৰ সৈতে মদ্যপান কৰি আছিল আৰু মদ্যপান কৰি অপ্সৰাৰ সৈতে মন্দাকিনী নদীত কুবেৰৰ দুই পুত্ৰই জলক্ৰীড়া কৰি আছিল। সেই সময়তে সেই দিশেৰে দেৱৰ্ষী নাৰদৰ আগমন ঘটিল। নাৰদক দেখা পাই অভিশাপৰ ভয়ত অপ্সৰাসকলে তৎক্ষণাৎ বস্ত্ৰ ধাৰণ কৰিছিল আৰু হাতযোৰ কৰি দেৱৰ্ষী নাৰদক অভিবাদন জনালে। কিন্তু কুবেৰৰ দুই পুত্ৰই নাৰদৰ ফালে ধ্যান নিদি নিৰ্বস্ত্ৰ হৈ জলক্ৰীড়া কৰি থাকিল। কুবেৰৰ দুই পুত্ৰৰ এনে আচৰণ দেখা পাই দেৱৰ্ষী নাৰদে অপমানিত বোধ কৰিলে আৰু ক্ৰোধিত হৈ দেৱৰ্ষী নাৰদে নলকুবেৰ আৰু মণিগ্ৰীভক অভিশাপ দিলে। নাৰদে ক'লে, অহংকাৰৰ কাৰণে তোমালোক দুয়োৰে ব্যৱহাৰ ইমান নিজ হৈ পৰিল। আজি মই তোমালোকক অভিশাপ দিছোঁ, তোমালোকে বৃক্ষ হৈ জীৱন কটাব লাগিব। এশ বছৰৰ পিছত ভগৱান শ্ৰীকৃষ্ণই যেতিয়া অৱতাৰ ধাৰণ কৰিব, তেতিয়া শ্ৰীকৃষ্ণই তোমালোকক এই অভিশাপৰ পৰা মুক্ত কৰিব। নাৰদৰ অভিশাপৰ বাবেই নলকুবেৰ আৰু মণিগ্ৰীভ অৰ্জুন গছলৈ ৰূপান্তৰিত হ'ল। কিন্তু সেই অৰ্জুন গছ দুডাল জমজ হ'ল। এদিন যেতিয়া যশোদাই শ্ৰীকৃষ্ণক উৰলত বান্ধি থৈছিল, তেতিয়া সেই উৰলটো চোঁচৰাই নি জমজ অৰ্জুন গছডালৰ মাজত সুমুৱাই গছ দুডাল শ্ৰীকৃষ্ণই বগৰাই পেলালে আৰু সেই সময়তেই শ্ৰীকৃষ্ণৰ সন্মুখত নলকুবেৰ আৰু মণিগ্ৰীভ প্ৰকট হ'ল। অভিশাপৰ পৰা মুক্ত হৈ কুবেৰৰ দুই পুত্ৰই নিজ স্থানলৈ উভতি গ'ল। প্ৰিয় দৰ্শক, আপুনিও যদি নিৰ্বস্ত্ৰ হৈ স্নান কৰে, তেন্তে বন্ধ কোঠাটোত আপোনাক কোনেও দেখা নাই বুলি নাভাবিব, কাৰণ ঈশ্বৰ সদায় আপোনাৰ লগতেই থাকে। আপোনাৰ হৃদয়ত ঈশ্বৰে বাস কৰে, গতিকে আপুনি যতেই যিদৰে নাথাকক লাগে ঈশ্বৰে আপোনাক চাই থাকে। যদি কোনোবাই নিৰ্বস্ত্ৰ হৈ গা ধুৱে, তেন্তে সেয়া বৰুণ দেৱতাক অপমান কৰা হৈছে বুলি শাস্ত্ৰত লিখা আছে। নিৰ্বস্ত্ৰ হৈ স্নান কৰিলে পাপ লগাৰ উপৰিও আৰ্থিক আৰু শাৰীৰিক লোকচানৰ সন্মুখীন হ'বলগীয়া হয়। নিৰ্বস্ত্ৰ হৈ স্নান কৰিলে শৰীৰত নেতিবাচক শক্তিয়ে প্ৰৱেশ কৰে আৰু মানসিক স্থিতিও নেতিবাচক হৈ পৰে। সেইবাবেই সদায় এই পৰামৰ্শই দিয়া হৈছে যে স্নান কৰাৰ সময়ত প্ৰতিজন মনুষ্যই যিকোনো এবিধ বস্ত্ৰ পৰিধান কৰাটো উচিত। কাপোৰ পৰিধান নকৰাকৈ গা ধুলে শৰীৰৰ পৰা ইতিবাচক শক্তি বাহিৰলৈ ওলাই আহে
ইয়াৰ প্ৰভাৱ শৰীৰৰ সমানে মন মস্তিষ্ক স্বভাৱতো পৰে। ইফালে গৰুৰ পুৰাণ মতে যেতিয়া মানুহে স্নান কৰে তেতিয়া তেওঁৰ পূৰ্বজসকল তেওঁৰ আশে পাশেই উপস্থিত থাকে। নিৰ্বস্ত্ৰ হৈ স্নান কৰিলে সেই পূৰ্বজসকল অসন্তুষ্ট হৈ পৰে আৰু পিতৃদোষ লগাৰ সম্ভাৱনা থাকে। এনেদৰে স্নান কৰিলে পূৰ্বজসকলে তৃপ্তি লাভ নকৰে, কাৰণ পূৰ্বজসকলে বস্ত্ৰৰ পৰা সৰি পৰা জলহে গ্ৰহণ কৰে যাৰ দ্বাৰা তেওঁলোকে তৃপ্তি লাভ কৰে। কিন্তু নিৰ্বস্ত্ৰ হৈ স্নান কৰিলে পূৰ্বজসকল অত্যন্ত অসন্তুষ্ট আৰু ক্ৰোধিত হৈ পৰে। এই কথা গৰুৰ পুৰাণে স্পষ্টভাৱে উল্লেখ কৰিছে। পিতৃদোষ লাগিলে এজন ব্যক্তিৰ তেজ শক্তি ধন সম্পত্তি সুখ শান্তি নষ্ট হয়, সেইবাবে কেতিয়াও নিৰ্বস্ত্ৰ হৈ স্নান কৰিব নালাগে। গৰুৰ পুৰাণৰ মতে গা ধোৱা সেই পানীখিনি পূৰ্বজসকলৰ বাবে যায় আৰু নিৰ্বস্ত্ৰ হৈ স্নান কৰিলে সেই পানী পূৰ্বজসকলে গ্ৰহণ কৰিব নোৱাৰে। শাস্ত্ৰত কোৱা হৈছে যদি কোনোবাই নিৰ্বস্ত্ৰ হৈ স্নান কৰে তেতিয়া মা লক্ষ্মীও ৰুষ্ট হৈ পৰে, ইয়াৰ দ্বাৰা ধনহানি হোৱাৰ সম্ভাৱনা থাকে আৰু আৰ্থিক স্থিতিও বেয়া হৈ পৰে। এইবোৰ কাৰণতে মনুষ্যই ভুলতো নিৰ্বস্ত্ৰ হৈ স্নান কৰিব নালাগে। প্ৰিয় দৰ্শক, যদি এই কথাখিনি আপোনাৰ ভাল লাগিল তেন্তে ভিডিঅ'টো এটা লাইক কৰি কমেণ্টত জয় লক্ষ্মীনাৰায়ণ বুলি অৱশ্যেই লিখিব, লগতে আন 10 জনৰো উপকাৰ হোৱাকৈ ভিডিঅ'টো এতিয়াই শ্বেয়াৰ কৰি দিয়ক। আন এটা নতুন তথা জ্ঞানবৰ্ধক ভিডিঅ'ৰ সৈতে পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বিদায় লৈছোঁ। ধন্যবাদ।